অন্ধকাৰ জীৱন কথা আসিফ ৰহমান আবৃত্তি দিগন্ত বৰা। জীৱনটো বৈ গৈছে নদীৰ দৰে, সপোনে গতি এৰিলে খুটিৰ দৰে। নিজান পথত মই আগুৱাই আহিছোঁ, অন্ধকাৰত মই আজি বাৰে বাৰে পিছলি পৰিছোঁ। অতীতত দেখা সপোনবোৰৰ কথাবোৰ মিছা হৈ ৰ'ল। সময় সাপেক্ষে আজি মোৰ অস্তিত্ব হেৰাই গ'ল। খোজৰ লগৰ খোজবোৰ আগুৱাই গ'ল, বিফল এটা শূন্যই যেন মোৰ জীৱন হ'ল। নেদেখাজনে লিখিলে, নিলিখিলে বহু কিছু, পাৰবিহীন বেদনাক কাৰ সতে বাটো। কিছু মুহূৰ্তই আঘাত দিয়ে, মই ভাগি পৰোঁ। নেদেখাজনৰ প্ৰতি যি বিশ্বাস আছে, তাতেই যেন মই আকৌ জি উঠোঁ।